চন্দ্রযান তৃতীয়ৰ সফলতাৰ পিছত এতিয়া ইছৰো ভাৰত এতিয়া সাজু হৈছে সোলাৰ মিশনৰ বাবে হাজু হৈছে ইতিমধ্যে ইছৰোৰ আদিত্যা L1 আদিত্যা L1 মানে সূৰ্যটোক অধ্যয়ন কৰিবলৈ এটা বিশেষ অভিযান এখন বিশেষ স্পেস ক্রাফ্ট জি হয়তো খুব সম্ভৱত সকলোখিনি যদি ঠিকে থাকে তেনেহলে সেপ্টেম্বৰৰ 2 তাৰিখে শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰিবলৈ সাজু হৈছে ইছৰোৱে আৰু এই গুটেই সম্বন্ধীয় গুটেইখিনি কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো আদিত্যা L1 আদিত্যা L1 হৈছে আমাৰ দেশৰ প্ৰথমটো সূৰ্য মিশন বা সোলাৰ মিশন সূৰ্যৰ একেবাৰে কাষলৈ আমি নিশ্চয়কৈ যাব নোৱাৰো ভস্মীভূত হৈ যাব কিন্তু এটা নিৰ্দিষ্ট দূৰত্বৰ পৰা আমি সূৰ্যক অধ্যয়ন কৰিব পাৰিম আৰু এই আদিত্যা L1 স্পেচ ক্ৰাফ্টখন সেই তেনেকুৱা এটা উদ্দেশ্য লৈয়ে উৎক্ষেপণ কৰা হ'ব অৰ্থাৎ পৃথিৱীৰ পৰা প্ৰায় 1.5 মিলিয়ন কিলোমিটাৰ দূৰত্বত এটা নিৰ্দিষ্ট পইণ্টক যি পইণ্টটো কোৱা হয় লেগ্ৰেঞ্জ পইণ্ট L1 বুলি সেই L1 পইণ্টটোত এই স্পেচ ক্ৰাফ্টখন গৈ ৰ'বগৈ আৰু তাত সাতটাকৈ বিভিন্ন যন্ত্ৰপাতি থাকিব যি যন্ত্ৰপাতিয়ে সূৰ্যক অধ্যয়ন কৰিব আদিত্যা L1ৰ কিছু নতুন নতুন কথা আপোনালোকক এই মুহূৰ্তত জনাম বিশেষকৈ উদ্দেশ্য কি কি সূৰ্যক অধ্যয়ন কৰিব বুলি আমি ইতিমধ্যে গম পাইছোঁ যে আমাৰ প্ৰথমটো এই যি ছোলাৰ মিছন বিগত প্ৰায় এটা দশক ধৰি আমাৰ দেশৰ বিজ্ঞানীয়ে যি প্ৰচেষ্টা চলাই আহিছিল বা যি এই গোটেই মিছনটো বা এই গোটেই স্পেচ ক্ৰাফ্টখন এই গোটেই যন্ত্ৰপাতিবোৰ নিৰ্মাণৰ যি প্ৰচেষ্টা চলাই গৈছিল অৱশেষত আহি আমি সেই শেষ ক্ষণটোত আহি উপনীত হৈছোঁহি য'ত এই মিছন আমি পঠিয়াবলৈ আমি সাজু হৈছোঁ কিন্তু এই আদিত্যা L1ত থকা যন্ত্ৰপাতিখিনিৰ মূল উদ্দেশ্যখিনি কি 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 ধৰণে অধ্যয়ন কৰিব সূৰ্য তাৰে কিছু তথ্য আদিত্যা L1ে সূৰ্যক ৰিম'টলি অৰ্থাৎ এটা নিৰ্দিষ্ট দূৰত্বৰ পৰা অধ্যয়ন কৰিব সেয়া ইতিমধ্যে আপোনালোকক ক'লোৱে কিন্তু এই নিৰ্দিষ্ট দূৰত্বটো এনেকুৱা এটা দূৰত্ব বা এনেকুৱা এটা পইণ্টত এই স্পেচ ক্ৰাফ্টখন গৈ ৰ'বগৈ য'ত তাত কোনো গ্ৰহণৰ প্ৰভাৱ নপৰে সূৰ্যগ্ৰহণ মানে আমি জানো যে সূৰ্য আৰু পৃথিৱীৰ মাজত জোনবাইটো আহি যায় আৰু যাৰ পৰিপ্ৰেক্ষিতত আমি পোনপটীয়াকৈ আমি সূৰ্যটোৰ ঢাক খাই যায় জোনবাই ঢাক খুৱাই দিয়ে বা চন্দ্ৰটোৱে ঢাক খুৱাই দিয়ে যাৰ পৰিপ্ৰেক্ষিতত আমি পৃথিৱীৰ পৰা সূৰ্যটো পোনপটীয়াকৈ আমি দেখা নাপাওঁ বা পৃথিৱীৰলৈকে সূৰ্যৰ পোহৰ সূৰ্যৰ ৰশ্মি আহি পোনপটীয়াকৈ নপৰেহি কিন্তু এই স্পেচ ক্ৰাফ্টখনে তেনেকুৱা যি কোনো ধৰণৰ বাধা স্পেচ ক্ৰাফ্টখনৰ বাবে নাথাকিব কিয়নো এনেকুৱা গ্ৰহণৰ প্ৰভাৱ এই L1 পইণ্টটোত নপৰে এই L1 পইণ্টটোত য'তেই স্পেচ ক্ৰাফ্টখন থাকিব তাৰ পৰা আমি পোনপটীয়াকৈ অহৰহ আমি সূৰ্যটোক ষ্টাডি কৰি থাকিব পাৰিম আৰু সেইবাবে এই মিছনটো অন্যতম গুৰুত্বপূৰ্ণ বা এই L1 পইণ্টটো অন্যতম এটা গুৰুত্বপূৰ্ণ দিশ যি ইতিমধ্যে কৈছোঁ যে পৃথিৱীৰ পৰা প্ৰায় 1.5 মিলিয়ন কিলোমিটাৰ আঁতৰত আৰু আমাৰ আৰু পৃথিৱীৰ আৰু চন্দ্ৰতকৈ মাজৰ যি এই দূৰত্ব প্ৰায় 3 গুণ বেছি য'ত এই L1 আদিত্যা L1 ৰ'বগৈ এই দূৰত্বটো পৃথিৱী আৰু চন্দ্ৰতকৈ 3 গুণ বেছি দীঘল এটা বা ডাঙৰ এটা দূৰত্ব আদিত্যা L1ে অধ্যয়ন কৰিব সূৰ্যৰ কৰোণা এতিয়া সূৰ্যৰ কৰোণা একেবাৰে সহজ ভাষাত ক'বলৈ গ'লে সূৰ্যৰ বায়ুমণ্ডলৰ একেবাৰে আউটাৰ যিটো একেবাৰে বাহিৰ ভাগৰ যিটো ভাগ বা যিটো অংশ তাক সূৰ্যৰ কৰোণা বুলি কোৱা হয় আৰু সূৰ্যৰ এই কৰোণাটোকেই ভালদৰে অধ্যয়ন কৰিবে কৰোণাটোৰ গতিবিধিবোৰ কেনেকুৱা হৈ থাকে বা তাত কি ধৰণৰ এক্টিভিটিজ চলি থাকে আদিত্যা L1ে সেয়া ষ্টাডি কৰিব আৰু ইতিমধ্যে যিহেতু কৈছোঁ যে 90 কিলোৰ প্ৰাইমেৰী এটা পেলোডৰ সৈতে আদিত্যা L1ত যি 7টাকৈ ইনষ্ট্ৰুমেণ্ট আছে 7টাকৈ যন্ত্ৰপাতি আছে ইয়াৰে মূলতঃ 4টা যন্ত্ৰপাতিয়ে সূৰ্যক ষ্টাডিয়ে কৰিব বিভিন্ন ধৰণে সূৰ্যৰ পৰা ৰশ্মিবোৰ কি ধৰণে আহিছে বা সূৰ্যত এই ফ্লেয়াৰবোৰ এই ৰশ্মিবোৰ কি ধৰণে উৎপত্তি হৈছে উৎপত্তি হোৱাৰ পূৰ্বে কি হৈছে সূৰ্যৰ যি ফটোস্ফিয়াৰ হৈছে সূৰ্যৰ একেবাৰে ডিপেষ্ট লেয়াৰটো একেবাৰে ডিপেষ্ট ভাগটো আটাইতকৈ দ ভাগটো আৰু সূৰ্যৰ আটাইতকৈ ডিপেষ্ট আটাইতকৈ গভীৰ ভাগটো সূৰ্যৰ এটমস্ফিয়াৰ আৰু লগতে ক্ৰ'মস্ফিয়াৰ তাৰপিছত ক্ৰ'মস্ফিয়াৰ আহে ক্ৰ'মস্ফিয়াৰ যি ৰঙচুৱা যিটো ফটোস্ফিয়াৰৰ ওপৰত থকা যি ৰঙচুৱা ভাগ সেইখিনিক ক্ৰ'মস্ফিয়াৰ বুলি কোৱা হয় আৰু ক্ৰ'মস্ফিয়াৰৰ বাহিৰত কৰোণা একেবাৰে বায়ুমণ্ডলৰ সূৰ্যৰ বাহিৰ ভাগটো এইখিনি আটাইখিনি ফটোস্ফিয়াৰ ক্ৰ'মস্ফিয়াৰ কৰোণা এইখিনি অধ্যয়ন কৰিব এই 7টাকৈ পেলোডৰ 4টা মূল পেলোডে বা 4টা মূল যন্ত্ৰই আৰু ইয়াৰ লগতে ৱেভ বেণ্ডবোৰ ষ্টাডি কৰিব অধ্যয়ন কৰিব আদিত্যা L1ে আৰু বাকী যি 3টা ইনষ্ট্ৰুমেণ্ট বা পেলোড ৰ'লগৈ এইকেইটাই তাতেই থাকি তথ্যবোৰ আহৰণ কৰিব আৰু তাতেই অৰ্থাৎ গোটেইখিনি অবজাৰ্ভ কৰি তাত তথ্য পাতিবোৰ আমাৰ ইছৰোলৈকে পঠিয়াব
এয়া বাকি তিনিটা ইনষ্ট্ৰুমেণ্টৰ কাম। আটাইতকৈ ভাল কথাটো হৈছে সম্পূৰ্ণৰূপে আমাৰ দেশত নিৰ্মাণ কৰা হৈছে এই আদিত্য L1 স্পেচ ক্ৰাফ্টখন আৰু ইতিমধ্যে বেংগালুৰুৰ UR Rao চেণ্টাৰৰ পৰা য'ত নিৰ্মাণ কৰা হৈছে আদিত্য L1 ইতিমধ্যে শ্ৰীহৰিকোটা গৈ পাইছেগৈ উৎক্ষেপণৰ বাবে সাজু হৈছে। ইতিমধ্যে কৈছোঁ যে সকলো ঠিকে থাকে থাকিলে হয়তো 2 ছেপ্টেম্বৰতে উৎক্ষেপণ কৰা হ'ব। কিন্তু মূলত আৰু কেইটামান কথা এই মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিম আৰু সেয়া হৈছে আমাৰ বেংগালুৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰ'ফিজিক্সে এই এটা অন্যতম পেলোড এটা অন্যতম এটা ইনষ্ট্ৰুমেণ্ট যিয়ে কৰোণাৰ অৰ্থাৎ সূৰ্যটোক অধ্যয়ন কৰিব ইয়াৰে ভিজিবল এমিশ্যন লাইন কৰোণাগ্ৰাফ পেলোডটো তৈয়াৰ কৰিছে নিৰ্মাণ কৰিছে। লগতে ইণ্টাৰ ইউনিভাৰ্চিটি চেণ্টাৰ ফৰ এষ্ট্ৰনমি এণ্ড এষ্ট্ৰ'ফিজিক্স পুনেৰ এই প্ৰতিষ্ঠানে ছ'লাৰ আল্ট্ৰাভায়োলেট ইমেজৰ পেলোড ডেভেলপ কৰিছে। এই ছ'লাৰ আল্ট্ৰাভায়োলেট ইমেজৰ পেলোডৰো কিছু নিৰ্দিষ্ট কাম থাকিব। UV পেলোডে ক্ৰমস্ফিয়াৰৰ ইতিমধ্যে কৈছোঁৱে যে ৰঙচুৱা ভাৱটো হৈছে ক্ৰমস্ফিয়াৰ, এই ক্ৰমস্ফিয়াৰক ষ্টাডি কৰিব। লগতে এক্স-ৰে পেলোড এটাও আছে সংলগ্ন হৈ এই আদিত্য L1-ত ইও বিভিন্ন ধৰণৰ যি ৰশ্মি সেয়া ষ্টাডি কৰিব। আৰু অন্যতম এটা পেলোড বা যন্ত্ৰ এটা হৈছে মেগনেটোমিটাৰ যিয়ে সূৰ্যৰ যি মেগনেটিক চুম্বকীয় ক্ষেত্ৰ সেয়া অধ্যয়ন কৰিব। আৰু লগতে আমাৰ এই অধ্যয়নৰ মূল কথাখিনি অন্যতম এটা মূল কথা হৈছে যে আমাৰ সৌৰজগতত আমাৰ ছ'লাৰ ছিষ্টেমত যি চুম্বকীয় গতিবিধিয়ে কি ধৰণে কাম কৰে সেয়া কিছু বা সূৰ্যই কি ধৰণে প্ৰভাৱ কৰে সেয়া কিছু আমাৰ ষ্টাডি হ'ব। ইছৰো সেয়া অধ্যয়ন কৰিবলৈ সক্ষম হ'ব আদিত্য L1-ৰ জৰিয়তে। আৰু লগতে স্পেচ ৱেডাৰ মানে একেবাৰে সাধাৰণ ভাষাত ক'বলৈ গ'লে মহাকাশৰ বতৰ এইখিনিৰো কিছু তথ্য পাতি আদিত্য L1-এ যুগুত কৰিব আৰু পঠিয়াব আমাৰ ইছৰোলৈ। আৰু এই স্পেচ ৱেডাৰ ৰিয়েল টাইমত অধ্যয়ন হ'ব সেয়া এটা অন্যতম গুৰুত্বপূৰ্ণ দিশ এটা। আৰু এই গোটেইখিনিৰ কথাৰ উপৰিও সামগ্ৰিকভাৱে আমি এই আদিত্য L1-ৰ জৰিয়তে কৰোনেল হিটিং সূৰ্যৰ তাপ সম্পৰ্কীয় কিছু গতিবিধি সম্পৰ্কীয় আমি তথ্য পাতি আহৰণ কৰিবলৈ পাৰিম। কৰোনেল মাছ ইজেকশ্যন সেয়া আমি ষ্টাডি কৰিবলৈ সক্ষম হ'ম। প্ৰি ফ্লেয়াৰ এক্টিভিটিজ আৰু ফ্লেয়াৰ এক্টিভিটিজ অৰ্থাৎ তাত ৰশ্মি উৎপন্ন হোৱা এইখিনি কথা হয়তো বিজ্ঞানে ইয়াক আৰু কিছু বহলভাৱত আমাক বিশ্লেষণ কৰি হয়তো আমি অনাগত দিনসমূহত জানিবলৈ পাৰিম। এইখিনি কথা ষ্টাডি কৰিব আদিত্য L1-এ বিজ্ঞানীসকলে সেই অনুসৰিয়ে পেলোড সাজু কৰিছে আৰু এই পেলোড পঠিওৱা লগোৱা হৈছে এই ছেটেলাইটত আৰু সেই ইনষ্ট্ৰুমেণ্টে এই ধৰণে আহৰণ কৰি থাকিব সূৰ্যৰ তথ্য পাতিখিনি। আৰু লগতে ডেনচিটি ঘনত্বৰ কিছু অধ্যয়ন কৰিব, ভেলচিটিৰ অধ্যয়ন কৰিব আৰু ছিকুৱেঞ্চ অফ ইভেণ্টছ কি ধৰণে ছিকুৱেঞ্চবোৰ হয় সূৰ্যত এইখিনি কিছু তথ্য পাতি আদিত্য L1-এ যুগুত কৰিব। সকলো ঠিকে থাকে থাকিলে যিহেতু 2 ছেপ্টেম্বৰত উৎক্ষেপণৰ বাবে সাজু হৈছে ইতিমধ্যে আমি হয়তো সকলোৱে আমি এই মুহূৰ্তত আশা কৰিম যে যি ধৰণে চন্দ্ৰযান তৃতীয় সফল হৈছে চন্দ্ৰৰ বুকুত চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰা প্ৰথমখন পৃথিৱীৰ দেশ হৈ পৰিলোঁ আমি ভাৰত এই মিছনৰ সফলতাৰ লগে লগে আমাৰ এই অবজাৰ্ভেটৰী যি মিছন বা আমাৰ এয়া সূৰ্যক অধ্যয়ন কৰা যি মিছন সেই মিছনেও সফলতা দেখক সেই মিছনো সফল হওক যাতে আমি সূৰ্যৰ আৰু নতুন নতুন কথা আৰু নজনা বহুখিনি কথা আমি জানিবলৈ সক্ষম হওঁ। ইছৰোক চাবলৈ গ'লে চন্দ্ৰযান তৃতীয়ৰ যি সফলতা এই সফলতাই যথেষ্ট শক্তি দিছে বা যথেষ্ট মনোবল দিছে আৰু এগৰাকী ভাৰতীয় নাগৰিক হিচাপে এই আমি যি এতিয়া আদিত্য L1-ৰ বাবে আমি সাজু হৈছোঁ বা আদিত্য L1-ৰ সফলতা আমি সকলোৱে কামনা কৰিছোঁ। লগতে আন এটা কথা যে এটাৰ পিছত এটাকৈ ইছৰোই যি সফলতা কৰি দেখুৱাবলৈ সক্ষম হৈছে ইছৰোৰ বিজ্ঞানীয়ে যি এটা বিশেষ ধৰণৰ সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে এতিয়া গোটেই পৃথিৱীৰে লগতে দৃষ্টি নিবদ্ধ হৈ থাকিব আমাৰ এই আদিত্য L1 ওপৰতো যি হ'ব আমাৰ দেশৰ প্ৰথম সূৰ্য মিছন বা ছ'লাৰ মিছন আৰু যাৰ জৰিয়তে আমি যিখিনি তথ্য পাতি আহৰণ কৰিম সেয়া নিশ্চয়কৈ গোটেই পৃথিৱীৰে বিজ্ঞানী মহলক উপকৃত কৰিব।